নমস্কার, আমার সাংবাদিক বন্ধুসকল, আটাইলৈ আমাৰ আন্তৰিক শুভেচ্ছা অভিনন্দন থাকিল। আমাৰ লগত আব্দুল বাদশাহ ডাঙৰীয়া আছে, জেনেৰেল ছেক্ৰেটাৰী GSP, আমাৰ অশোক ৰয় আছে, GSP প্ৰেচিডেণ্ট কোকৰাঝাৰ। সাংবাদিক বন্ধুসকল, যে আপোনালোকে সকলোৱে জানে যে আমাৰ ৰাইজ অধিক্ষ্ণ হৈ আছিলে যে নৱহৰণে আকৌ এইবাৰ ইলেকশ্যন খেলিব পাৰিব নোৱাৰিব। অলৰেডি 27 তাৰিখে ইতিমধ্যে জাজমেণ্ট দিছে, আপোনালোকে গমেই পাইছে যে আমাৰ ষ্টেট লেভেল যিটো স্ক্ৰুটিনি কমিটি আছিল, তেওঁলোকে চাৰ্টিফিকেট কেঞ্চেলেশ্যনৰ কাৰণে যিটো অৰ্ডাৰ দিছিলে, অলৰেডি তাত ষ্টে দিছে, আৰু ফাইনেল জাজমেণ্ট নোহোৱালৈকে মোটামুটি তেওঁলোকৰ অৰ্ডাৰটো কাৰ্যকৰী হৈ নাথাকিব। আৰু আমাৰ ইলেকশ্যন খেলাৰ ক্ষেত্ৰত যিটো বাধ্যবাধকতা আছিল, সেইটো ইতিমধ্যে শেষ হৈ গৈছে। আৰু অকল সেয়াই নহয়, আমাৰ সেই অৰ্ডাৰটোকে আমাৰ প্ৰমীলা ৰাণী ব্ৰহ্ম ডাঙৰীয়াই অলৰেডি ইলেকশ্যন কমিশ্যনলৈকে পঠাইছিলে, আমাৰ কোকৰাঝাৰ সমষ্টি ৰিটাৰ্ণিং অফিচাৰ DC ডাঙৰীয়ালৈকে পঠাইছিলে। আমি আজি এইটো কাৰণে আহিছোঁ যে তেওঁলোকৰ যিটো অৰ্ডাৰ বা তেওঁলোকে আমাৰ পৰা জবাব বিচাৰিছিল, গতিকে সেই জবাবটো দিয়াৰ কাৰণে আজি আচলতে আমি DC অফিচত আহিছোঁ। আপোনালোকক লগ কৰাৰ পিছত সময়টো অলপ দেৰি হ'ল কাৰণে আমি আগতীয়াকৈ আপোনালোকৰ ওচৰত আহিলোঁ। আৰু এই অৰ্ডাৰটো সম্পৰ্কত আপোনালোকে যিহেতু পাইছে, মই তাত বিশেষ ক'বলগীয়া একো নাই, কিন্তু তথাপিতো কোকৰাঝাৰ ৰাইজে বহুতে হয়তো অসমৰ যিটো এনেকুৱা ধৰণৰ মানে সামাজিক বা এইটো যিটো কণ্ডিশ্যন, এইটো বহুতে নাজানে। সেইকাৰণে মই অলপ 2 মিনিট সময়লৈ বিষয় দিব ওলাইছোঁ। আপোনালোকে জানে যে আমাৰ কছাৰীমূৰৰ যিসকল লোকে অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত ভাগ লৈছিল, কাৰণ আপোনালোকে জানে অসমীয়া জাতি বুলি ক'লে কোনো বিশেষ গোষ্ঠী নাই। ইয়াত কছাৰীৰ পৰা, মুছলিমৰ পৰা, কোচৰ পৰা, বেংগলীৰ পৰা, নাথৰ পৰা, কলিতা বৈশ্যলৈকে সকলো জাতি জনগোষ্ঠীৰ লোকে মিলি আচলতে অসমীয়া জাতি গঠন কৰিছিল। তেওঁলোকে নিজৰ নিজৰ জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি অস্তিত্ব বজাই ৰাখিও নিজকে এজন অসমীয়া হিচাপে পৰিচয় দিব বিচাৰে, গেটাৰ ইণ্টাৰেষ্টৰ কাৰণে, যাৰ কাৰণে হয়তো আজি অসম প্ৰদেশ হৈছে বা অসম হিচাপে আমি ইমানখিনি আগবাঢ়ি যাব পাৰিছোঁ। আৰু সেই একেধৰণে কিছু কছাৰীমূলৰ লোকে, তেওঁলোকে এই জাতি গঠন প্ৰক্ৰিয়াত ভাগ লৈছিল, আৰু তেওঁলোকে কেতিয়াবা উপাধি দাস, ডেকা, শৰণীয়া, হাজৰিকা, বৰা, চৌধুৰী, মহলীয়া, এনেকুৱা ধৰণৰ উপাধিবিলাক লিখে। আৰু আমাৰ ওপৰত মেইন কথাটো আছিল যে আমাৰ যিটো উপাধি বা চুৰনেম, সেইটোৰ কাৰণে আমাক বৰ কছাৰী নহয় বুলি কোৱা হৈছে। যেনেকুৱা আমাৰ মাটিবিলাক কাগজবিলাকত আছিলে সৰু কোচ লেখা আছিলে, অৰ্থাৎ এই ধৰণৰ উপাধি লেখা প্ৰায় 95% মানুহৰ মাটিত সৰু কোচ বুলি লেখা আছে। এইটো হ'ল কেতিয়া, 1929-30 যিটো চেঞ্চাছ আছিল, তাৰ আগলৈ কিন্তু মেক্সিমাম বড়ো বা কছাৰী এনেকুৱা ধৰণে আছে। আৰু এই প্ৰশ্নটো আজি আহিছে যে কেৱল টাইটেলক লৈ যদি এজন ব্যক্তিক তেওঁৰ ষ্টেটাছটোক চেলেঞ্জ কৰা হয়, তেতিয়াহ'লে কিন্তু আমাৰ BTC-ত ইমান আমাৰ প্ৰমীলা ৰাণী ব্ৰহ্ম যিসকলে আমাৰ ওপৰত কেছ কৰিছে, তেওঁলোকো কিন্তু নাথাকিব। আৰি কিছুমানে কৈছে আৰি লেখাবিলাকহে এনেও বড়ো কছাৰী হয়, বাকীবিলাক নহয়। যিমানবিলাক ব্ৰহ্ম লিখিছে, কিছুমান খ্ৰীষ্টান হৈছে, সেইবিলাক কিন্তু নাথাকিব। অৰ্থাৎ এই বিষয়টোৰ পৰা ট্ৰাইবেলৰ মাজতে এটা নিজৰ মাজতে সংঘাতময় এটা পৰিস্থিতি সৃষ্টি হৈছে। আৰু আপোনালোকে জানে ইতিমধ্যে RSS-এ ডিলিষ্টিঙৰ কথা কৈ আছে, যিবিলাক খ্ৰীষ্টান হৈছে, যিবিলাক বেলেগ ধৰ্ম লৈছে, তেওঁলোকক ইতিমধ্যে ST চেটা কাটিব লাগিব বুলি কৈছে। এইটো গোটেই নৰ্থ ইষ্টৰ পৰা আৰম্ভ কৰি অল অভাৰ ইণ্ডিয়াত এটা বিৰাট এনেকুৱা ধৰণৰ এটা মানে মুভমেণ্ট এটা চলি আছে। আৰু যদি এইটো হয় নৰ্থ ইষ্টৰ, মই ভাবোঁ 70% মানুহ খ্ৰীষ্টান আছে, তেওঁলোকে গোটেই এইটো কটা যাব। দ্বিতীয়তে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত এই ধৰণৰ সমস্যাটো চলি আছে। আৰু এই বিষয় লৈ অলৰেডি আমি আমাৰ পাৰ্লিয়ামেণ্টত ষ্টেণ্ড ক্লিয়াৰ কৰিছোঁ, আমি RSS-ৰ ওচৰত ষ্টেণ্ড ক্লিয়াৰ কৰিছোঁ, চবৰ ওচৰত কৈছোঁ যে কেৱল ধৰ্মৰ কাৰণে কাৰো কিন্তু বা উপাধিৰ কাৰণে কাৰো ষ্টেটাছ কটা নাযায়। এই ক্ষেত্ৰত আমাৰ ৰাজনীতিসকলে বা কিছুমান নেচাৰ জড়িত লোকে যদি এইটো কৰে, তেতিয়াহ'লে ক্ষতিটো কিন্তু ট্ৰাইবেলৰ ক্ষতি হ'ব। কাৰণ ট্ৰাইবেলসকলৰ ইমানেই সমস্যা আছে, যিখিনি সমস্যা তেওঁলোকে লগ লাগি সমাধান কৰাৰ বাহিৰে কোনো বিকল্প নাই। এই ধৰণে যিখিনি মানুহ আছিলে অসমত, যেনেকৈ আমাৰ সোণোৱাল কছাৰী, তেওঁলোকৰো উপাধি বৰুৱা, আপোনালোকে জানে প্ৰধান বৰুৱা, তেওঁ কিন্তু সোণোৱাল কছাৰী মানুহ, তেওঁৰ কিন্তু তালে বৰুৱা, তেওঁ সোণোৱাল কছাৰী লেখা নাই। সোণোৱাল কছাৰীক বাদ দি কছাৰী হৰণীয়া, ঠেঙাল কছাৰী, কছাৰী মদাহী, এই ধৰণে
এইখিনি মানুহক তিনিটা হেৰিত অলৰেডি পাৰ্লিয়ামেণ্টত মানে প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰত এওঁলোকক কছাৰী শৰণীয়া, কছাৰী ঠেঙাল, কছাৰী মদাই হিচাপে কৰিবলৈ অসম চৰকাৰে পঠাইছে। কিন্তু চবতকৈ আচৰিত কথা, অসম চৰকাৰে এটা ডিপাৰ্টমেণ্টৰ যিটো স্কনিনি কমিটি আছে অসম চৰকাৰ, তেওঁলোকে কিন্তু আমাক এইটো লৈ স্পিকিং অৰ্ডাৰ দিছিলে। যিয়ে নহওক, আমি মহামান্য আদালতক আমি ধন্যবাদ জনাইছিলোঁ। আমাৰ কৈছে আমাৰ আগৰে পৰাই আজিও আৰু ভৱিষ্যতৰ আদালতৰ প্ৰতি, ন্যায় ব্যৱস্থাৰ প্ৰতি, ন্যায়াধীশৰ প্ৰতি আমাৰ সন্মান আছে। দুই এজন ব্যক্তিয়ে এই অৰ্ডাৰৰ পিছত তেনেকুৱা কথা কৈছে, এইটো ক'ব নাপায় আচলতে, বিশেষকৈ পলিটিচিয়ানবিলাকে ক'বই নাপায়। কাৰণ ন্যায়পালিকা আমাৰ এটা পিলাৰ, যেনেকৈ আপোনালোকে চতুৰ্থ স্তম্ভ বুলি কয় আমাৰ মিডিয়াক। কালি যদি মিডিয়াক লৈ বহুতে বহুত বেয়া কথা কয়, সেইটো কিন্তু আচলতে মিডিয়াৰ মানুহখিনিৰ সন্মান নাযায়। সেইটো গতিকে আমাৰ ডেমক্ৰেচিটোৰ ওপৰত এটা আচলতে কুৱেশ্যন মাৰ্ক কৰা হয়। কাৰ্যপালিকা, ন্যায়পালিকা, বিধানমণ্ডলী বা আমাৰ চতুৰ্থ স্তম্ভ ন্যায় মিডিয়াসকল, এই ধৰণ লৈ আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো গঢ়ি উঠিছে। গতিকে মই অসম চৰকাৰে ইতিমধ্যে আমি আহ্বান জনাইছোঁ যে তেওঁলোকে আমাৰ ষ্টেট এগেইনষ্টে যোৱা হ'লে ফুল জাজমেণ্টটোকে যাওক, তাত মানে গোটেই কথাখিনি ক'লা বগা হ'ব। তাৰে মই মাত্ৰ অলপ আভাস দিব বিচাৰিছোঁ যে যেতিয়া আপোনালোকেও নিশ্চয় পাইছে, পাব্লিক ডমেইনত আছে, আমাৰ তদন্ত যেতিয়া কৰিছিলে তাত চি আই ডি বিভাগৰ তাত তিনিজন মানুহ মেন হাকি আছিলে। এজন হ'ল আফচু তামৰপুৰ ছেক্ৰেটাৰী, জানে আফচুৱে প্ৰথম দিনৰ পৰা আমাৰ বিৰোধ কৰি আছে। দ্বিতীয়জন আছিলে শব্দ ৰাভা, তেওঁ আমাৰ অপনেণ্ট আছিলে, কেইবাবাৰো ইয়াত ভোটত হাৰিছে তেওঁলোকে, তেওঁ আছিলে। তৃতীয়জন আছিলে গাঁওবুঢ়া এজন, তেওঁ আচলতে আমাৰ গাঁওবুঢ়া নহয়, তেওঁ বি পি এফৰ সদস্য আছিল, তেওঁ বেলেগ গাঁৱৰ গাঁওবুঢ়া, কিন্তু আমাৰ গাঁৱৰ গাঁওবুঢ়াজন স্বৰ্গবাস হোৱাৰ কাৰণে তেওঁক মানে তেওঁ দায়িত্বত আছিল। গতিকে মই ভাবোঁ যেতিয়া আৰ্গুমেণ্টত যাব এইবিলাক কথা নিশ্চিতভাৱে আহিব। মই কেৱল আপোনাক নমুনাটো দিব বিচাৰিছোঁ। আৰু আজিৰ দিনত নৱশৈনীয়াৰ ক্ষেত্ৰত মই কৈছোঁৱে যে বহুতে বড়ো অবড়ো ৰাজনীতি কৰা বুলি কয়, আমি কোনোদিনে বড়ো অবড়ো ৰাজনীতি কৰা নাই। অবড়ো সংগঠন যদি সৃষ্টি হৈছিল আমাৰ আগতে হৈছিল, 14 চনত যেতিয়া ইয়াত কোনো ইলেকশ্যন খেলাৰ কাৰণে তৈয়াৰ নাছিলে, ভয় খাইছিল চবে, ইয়াত আহিব নোখোজে, কাৰণ থিয়েটাৰ কিস্কুৰ আপাজ ইয়াত আহিছিল, তেওঁ এম্বুছ কৰি ইয়াৰ পৰা খেদি পঠোৱা হ'ল, যাৰ কাৰণে আমাক ৰাইজে বিচাৰিছিল, আমি আহিছিলোঁ। আমি সিদিনাও ভবা নাছিলোঁ যে আমি এম পি হৈ পাৰ্লিয়ামেণ্টত যাম। কিন্তু এখিনি মানুহৰ নিজৰ সাংবিধানিক অধিকাৰৰ কাৰণে যেতিয়া যুঁজ দিছিল, আমি তাত এজন নাগৰিক হিচাপে অংশগ্ৰহণ কৰাটো উচিত বুলি ভাবিছিলোঁ, যাৰ কাৰণে আমি মৃত্যু ভয় ভাবুকি থকাৰ পিছত আমি ইয়াত অংশ লৈছিলোঁ। 2019 চনত কিমান ঠাই তাপ ফাৰি উঠিছিল আপোনালোকে চবেই জানে। গতিকে মই সকলোকে কৈছোঁ যে আমি নিজৰ মানুহকে লগা সলনি, আমি যদি EVMত বা যদি কেতিয়াবা বেলেগ হয়, তাত আমি আমাৰ পৰীক্ষাবিলাক হ'ব লাগে, তাত যোনে ভোট বেছিকৈ পাব তেওঁ জিকিব। গতিকে এই ক্ষেত্ৰত আমি সদৌতি ৰাইজক জনাইছোঁ, আমিও কৈছোঁ যে বড়ো বড়ো ৰাজনীতি কৰাটো আমাৰ প্ৰিন্সিপলত নপৰে। এইবাৰ আমি বড়ো ভাইসকলকো আমি কৈছোঁ যে হয় আমাৰো এদিন হ'ব নাছিল যে স্বাধীন অসম কৰা, কিন্তু আমিও জানিছিলোঁ স্বাধীন অসম নহয়, যাৰ কাৰণে আমি চিচফায়াৰ কৰি মেনচিপাল সংগঠনক আনি আজি আলোচনা হয়, তেওঁলোকে সিদ্ধান্ত লৈছে, মই নকওঁ আলফাই কি সিদ্ধান্ত লৈছে তাত মই নামাতোঁ। ঠিক তেনেকৈ আমাৰো কিছুমানৰ সপোন আছিল স্বাধীন বড়োলেণ্ড বা মানে সুকীয়া বড়োলেণ্ড, তেওঁলোকৰ এটা সপোন লৈ তেওঁলোকে যুঁজিছিল, সেই সপোন পূৰ্ণ হ'ল যিয়ে নহওক, আজি সকলোৱে এটা ব্যৱস্থাত আহি পৰিছোঁ। আমি ভাবোঁ যে ইয়াতে যদি আমি সকলোৱে ভালধৰণে ভাগ লৈ আমি ৰাইজৰ ৰাজনৈতিক অধিকাৰৰ লগতে তেওঁলোকৰ আঁঠুৱা সামাজিক সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত যদি আমি ভাল এটা ভূমিকা ল'ব পাৰোঁ, তেতিয়া সকলোৰে ভাল কথা। আৰু এই ধৰণৰ যেনেকুৱা ধৰণৰ সমস্যা অকল আমাৰ অসমত নহয়, আপোনালোকে জানে কিজানি UPৰ হৈ বাৰে বাৰে আমি আমাৰ গণ সমাজৰ কাৰণে যিবিলাক আদিবাসী ST তেওঁলোকৰ কাৰণে বাৰে বাৰে পাৰ্লিয়ামেণ্টত মাতিছোঁ। তেওঁলোক ভাৰতবৰ্ষৰ অসমক বাদ দি সকলো জেগাতে তেওঁলোক ST, কিন্তু 1975ত তেওঁলোকক UPত SC কৰা হ'ল। কিন্তু তেওঁলোকৰ এনেকুৱা ধৰণৰ, তেওঁলোকৰ SCহে কৰা হ'ল, তেওঁলোকৰ যিবিলাক চাবকাষ্ট আছিলে সেই চাবকাষ্টবিলাকক বেলেগকৈ ৰখা হ'ল, যাৰ কাৰণে তেওঁলোকে গৌণ হিচাপে কিছুমানে চাৰ্টিফিকেট পায়, গৌণ হিচাপে যিবিলাকৰ নাই তেওঁলোকে চাৰ্টিফিকেটো নাপায়। এই ক্ষেত্ৰত আমাৰ ৰাজনীতিকসকলে বা কিছুমান ন্যস্ত স্বাৰ্থ জড়িত লোকে যদি এইটো কৰে, তেতিয়াহ'লে ক্ষতিটো কিন্তু ট্ৰাইবেলৰ ক্ষতি হ'ব, কাৰণ ট্ৰাইবেলসকলৰ ইমানেই সমস্যা আছে, যিখিনি সমস্যা তেওঁলোকে লগ লাগি সমাধান কৰাৰ বাহিৰে কোনো বিকল্প নাই। এই ধৰণে যিখিনি মানুহ আছিলে অসমত, যেনেকৈ আমাৰ সোণোৱাল কছাৰী, তেওঁলোকৰো উপাধি বৰুৱা, আপোনালোকে জানে প্ৰধান বৰুৱা, তেওঁ কিন্তু
সোনাল কছাৰী মানুহ তেওঁৰ কিন্তু তালে বৰুৱা, তেওঁ সোনাল কছাৰী লেখা নাই। সোনাল কছাৰীক বাদ দি কছাৰী হৰণীয়া, ঠেঙাল কছাৰী, কছাৰী মদাহী এই ধৰণে এইখিনি মানুহক তিনিটা হেৰিত অলৰেডি পাৰ্লিয়ামেণ্টত মানে প্ৰেচিডেঞ্চিয়েল অৰ্ডাৰত এওঁলোকক কছাৰী হৰণীয়া, কছাৰী ঠেঙাল, কছাৰী মদাহী হিচাপে কৰিবলৈ অসম চৰকাৰে পঠাইছে। কিন্তু চবতকৈ আচৰিত কথা, অসম চৰকাৰে এটা ডিপাৰ্টমেণ্টৰ যিটো স্কনিনী কমিটি আছে অসম চৰকাৰ, তেওঁলোকে কিন্তু আমাক এইটো লৈ স্পিকিং অৰ্ডাৰ দিছিলে। যিয়ে নহওক, আমি মহামান্য আদালতক আমি ধন্যবাদ জনাইছিলোঁ। আমাৰ কৈছে আমাৰ আগৰে পৰাই আজিও আৰু ভৱিষ্যতৰ আদালতৰ প্ৰতি, ন্যায় ব্যৱস্থাৰ প্ৰতি, ন্যায়াধীশৰ প্ৰতি আমাৰ সন্মান আছে। দুই এজন ব্যক্তিয়ে এই অৰ্ডাৰৰ পিছত তেনেকুৱা কথা কৈছে, এইটো ক'ব নাপায় আচলতে, বিশেষকৈ পলিটিচিয়ানবিলাকে ক'বই নাপায়। কাৰণ ন্যায়পালিকা আমাৰ এটা পিলাৰ, যেনেকৈ আপোনালোকে চতুৰ্থ স্তম্ভ বুলি কয় আমাৰ মিডিয়াক। কালি যদি মিডিয়াক লৈ বহুতে বহুত বেয়া কথা কয়, সেইটো কিন্তু আচলতে মিডিয়াৰ মানুহখিনিয়ে সন্মান নাযায়, সেইটো গতিকে আমাৰ ডেমক্ৰেচিটোৰ ওপৰত এটা আচলতে কুৱেশ্যন মাৰ্ক কৰা হয়। কাৰ্যপালিকা, ন্যায়পালিকা, বিধানমণ্ডলী বা আমাৰ চতুৰ্থ স্তম্ভ ন্যায় মিডিয়াসকল, এই ধৰণ লৈ আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো গঢ়ি উঠিছে। গতিকে মই অসম চৰকাৰে ইতিমধ্যে আমি আহ্বান জনাইছোঁ যে তেওঁলোকে আমাৰ ষ্টেট এগেইনষ্টে যোৱা হ'লে ফুল জাজমেণ্টটোকে যাওক, তাত মানে গোটেই কথাখিনি কলা বগা হ'ব। তাৰে মই মাত্ৰ অলপ আভাস দিব বিচাৰিছোঁ যে যেতিয়া আপোনালোকেও নিশ্চয় পাইছে, পাব্লিক ডমেইনত আছে, আমাৰ তদন্ত যেতিয়া কৰিছিলে তাত চি আই ডি বিভাগৰ তাত তিনিজন মানুহ মেন হাকি আছিলে। এজন হ'ল আফচু তামৰপুৰ ছেক্ৰেটাৰী, জানে আফচুৱে প্ৰথম দিনৰ পৰা আমাৰ বিৰোধ কৰি আছে। দ্বিতীয়জন আছিলে শব্দ ৰাভা, তেওঁ আমাৰ অপনেণ্ট আছিলে, কেইবাবাৰো ইয়াত ভোটত হাৰিছে তেওঁলোকে, তেওঁ আছিলে। তৃতীয়জন আছিলে গাঁওবুঢ়া এজন, তেওঁ আছিলে আমাৰ গাঁওবুঢ়া নহয়, তেওঁ বি পি এফৰ সদস্য আছিল, তেওঁ বেলেগ গাঁৱৰ গাঁওবুঢ়া, কিন্তু আমাৰ গাঁৱৰ গাঁওবুঢ়াজন স্বৰ্গবাস হোৱাৰ কাৰণে তেওঁক মানে তেওঁ দায়িত্বত আছিল। গতিকে মই ভাবোঁ যেতিয়া আৰ্গুমেণ্টত যাব এইবিলাক কথা নিশ্চিতভাৱে আহিব। মই কেৱল আপোনাক নমুনাটো দিব বিচাৰিছোঁ। আৰু আজিৰ দিনত নৱসৈনীয়াৰ ক্ষেত্ৰত মই কৈছোঁৱে যে বহুতে বড়ো অবৰ ৰাজনীতি কৰা বুলি কয়, আমি কোনোদিনে বড়ো অবৰ ৰাজনীতি কৰা নাই। অবৰ সংগঠন যদি সৃষ্টি হৈছিল আমাৰ আগতে হৈছিল, 14 চনত যেতিয়া ইয়াত কোনো ইলেকশ্যন খেলাৰ কাৰণে তৈয়াৰ নাছিলে, ভয় খাইছিল চবে, ইয়াত আহিব নোখোজে, কাৰণ থিয়েটাৰ কিস্কুৰ আপাজ ইয়াত আহিছিল, তেওঁ এম্বুছ কৰি ইয়াৰ পৰা খেদি পঠোৱা হ'ল, যাৰ কাৰণে আমাক ৰাইজে বিচাৰিছিল, আমি আহিছিলোঁ। আমি সিদিনাও ভবা নাছিলোঁ যে আমি এম পি হৈ পাৰ্লিয়ামেণ্টত যাম। কিন্তু এখিনি মানুহৰ নিজৰ সাংবিধানিক অধিকাৰৰ কাৰণে যেতিয়া যুঁজ দিছিল, আমি তাত এজন নাগৰিক হিচাপে অংশগ্ৰহণ কৰাটো উচিত বুলি ভাবিছিলোঁ, যাৰ কাৰণে আমি মৃত্যু ভয় ভাবি থকাৰ পিছত আমি ইয়াত অংশ লৈছিলোঁ। 2019 চনত কিমান ঠাই তাপ ফাৰি উঠিছিল আপোনালোকে চবেই জানে। গতিকে মই সকলোকে কৈছোঁ যে আমি নিজৰ মানুহকে লগা সলনি, আমি যদি EVMত বা যদি কেতিয়াবা বেলেগ হয়, তাত আমি আমাৰ পৰীক্ষাবিলাক হ'ব লাগে, তাত যোনে ভোট বেছিকৈ পাব তেওঁ জিকিব। গতিকে এই ক্ষেত্ৰত আমি সদৌতি ৰাইজক জনাইছোঁ, আমিও কৈছোঁ যে বড়ো বড়ো ৰাজনীতি কৰাটো আমাৰ প্ৰিন্সিপলত নপৰে। এইবাৰ আমি বড়ো ভাইসকলকো আমি কৈছোঁ যে হয় আমাৰো এদিন হ'ব নাছিল যে স্বাধীন অসম কৰা, কিন্তু আমিও জানিছিলোঁ স্বাধীন অসম নহয়, যাৰ কাৰণে আমি চিচপাই কৰি মেনচিপাল সংগঠনক আনি আজি আলোচনা হয়, তেওঁলোকে সিদ্ধান্ত লৈছে, মই নকওঁ আল সিদ্ধান্ত লৈছে, তাত মই নামাতোঁ। ঠিক তেনেকৈ আমাৰো কিছুমান সপোন আছিল স্বাধীন বড়োলেণ্ড বা মানে সুকীয়া বড়োলেণ্ড, তেওঁলোকৰ এটা সপোন লৈ তেওঁলোকে যুঁজিছিল, সেই সপোন পূৰ্ণ হ'ল, যিয়ে নহওক আজি সকলোৱে এটা ব্যৱস্থাত আহি পৰিছোঁ। আমি ভাবোঁ যে ইয়াতে যদি আমি সকলোৱে ভালধৰণে ভাগ লৈ আমি ৰাইজৰ ৰাজনৈতিক অধিকাৰৰ লগতে তেওঁলোকৰ আঁঠুৱা সামাজিক সমস্যাবিলাক সমাধানৰ ক্ষেত্ৰত যদি আমি ভাল এটা ভূমিকা ল'ব পাৰোঁ, তেতিয়া সকলোৰে ভাল কথা। আৰু এই ধৰণৰ যেনেকুৱা ধৰণৰ সমস্যা অকল আমাৰ অসমত নহয়, আপোনালোকে জানে কিজানি UPৰ হৈ বাৰে বাৰে আমি আমাৰ গণ সমাজৰ কাৰণে যিবিলাক আদিবাসী ST তেওঁলোকৰ কাৰণে বাৰে বাৰে পাৰ্লিয়ামেণ্টত মাতিছোঁ। তেওঁলোক ভাৰতবৰ্ষৰ অসমক বাদ দি সকলো জেগাতে তেওঁলোক ST, কিন্তু 1975ত তেওঁলোকক UPত SC কৰা হ'ল। কিন্তু তেওঁলোকৰ এনেকুৱা ধৰণৰ, তেওঁলোকৰ SCহে কৰা হ'ল, তেওঁলোকৰ যিবিলাক চাবকাষ্ট আছিলে সেই চাবকাষ্টবিলাকক বেলেগকৈ ৰখা হ'ল, যাৰ কাৰণে তেওঁলোকে গণ হিচাপে কিছুমানে চাৰ্টিফিকেট পায়, গণ হিচাপে যিবিলাকৰ নাই তেওঁলোকে চাৰ্টিফিকেটত নাপায়। সভাপতিৰ ফালে SCবিলাক গৈছে BJP চৰকাৰ 2002 অটল বিহাৰী বাজপেয়ীৰ দিনত, তেওঁলোকে ইয়াৰে 13খন ডিষ্ট্ৰিক্টত তেওঁলোকে ST কৰিলে। চাব দেই,
গোটেই ভারতবর্ষ এস টি, ইউপিত 75 এস সি, আকো 2002 এস টি করলে, আকো 2022 আর 4 ডিস্ট্রিক্ট এস টি করা হল। তারে মানুষখিনির দাবি যে আমার গোটেই ইউপিতে এস টি করব লাগে, এক। দুই নম্বর কথা, সেই সাবকাস্টর নামের যে সার্টিফিকেট নিজে সার্টিফিকেট দিলে, মানে কারণে পার্লামেন্টে উত্থাপন করাই নয়, মানে মৌ বলে ডিস্ট্রিক্ট এখন তাদের আমি আন্দোলন করেছিল, বেলেগ মিটিং করেছো। আমার যেটা ছত্তিশগড়ত ট্রাইবেল সকলের কোটাটা 32% নমাই দিয়া হল, মই মাত্র 2 মিনিট লগে শেষ করে গই আছো। গতি মানে এই কথা, এই কথাটা কোথাও যে ট্রাইবেল এনেকা বহুত সমস্যা আছে আহিলেকে, এই সরকারবিলাক এডজাস্ট করার দায়িত্ব আছে, মানে আমার সরকারি দায়িত্বটা পালন করো। আপনাদের যেহেতু মেন এজেন্ডার কথা কেছে, মেন এজেন্ডা হল যে বিদেশী যাতে একটা স্থায়ী শান্তি আহে, ইয়াত যাতে আকো তেনকা ধরনের অবিশ্বাস সন্দেহ নাহে, ইয়াত কোনো ধর্মর নামত জাতির নামত যাতে পলিটিক্স নহয়, আমার এই মেন হেৰি থাকিব। দ্বিতীয়তে আমি এইবার ইলেকশন জিকার লগেলগে আমি আশা করো যে আমার কোকরাঝড় বা বিদেশির কারণে একটা ভাল এনেকা ধরনের এজেন্ডা হোক যত আমি যাতে রাইজ সংস্থাপন করব পারো, বা ইয়ার ইন্ডাস্ট্রি নাই বলি পারি, ইন্ডাস্ট্রিয়াল পলিসি যাতে এটা হব পারে বিদেশির কারণে, ইয়াত যাতে ইন্ডাস্ট্রি আমি বানাব পারো, যাতে ইয়াত আমার কি কয় রোজগারটো হয় বা আমার এমপ্লয়মেন্টবিলাক হয়, এই ধরনের পলিসি এটা আছে আমার। লগতে আমার ছয় জনগোষ্ঠীর বিশেষ আমার আদিবাসী রাজবংশী জনজীকরণের যে বিষয় আমি ইতিমধ্যে পার্লামেন্টের ভিতরে মাতি আছো, আমি এই মাতি থাকি। হয় হয় না, এস টির নিশ্চিতভাবে যে আজিও এস টি কার্ডে যা এলোকেশন আছে, আপনাদের মানে বেলেগ নক, ইয়াতে এখন একালব্য মডেল স্কুল আছে, যা 2011 সেনশন হয়ে কেন কাম করে আসে, কিন্তু সেইখান আমি বহুতবার পার্লামেন্টত মতার পিছত আজি হয়তো একটা লাইনত আহিছে। আমি বিচার যে শিক্ষার ক্ষেত্রে এস টি সাপ্লাইনের পয়সা যাতে শিক্ষার ক্ষেত্রে বেশিকে খরচ হয়, ট্রাইবেল রেসিডেন্সিয়াল স্কুল ইয়াত আছে যদিও এই কিন্তু বাকিবিলাক এটা ফাংশনেল হওয়া নাই, ঠিক তেনেকে ট্রাইবেলের কারণে যিখিনি কার্যসূচী আহে সেইখানে ফুলি ইমপ্লিমেন্ট হয়। আর বিশেষ আমার ট্রাইবেলের কারণে বহু এরকম সংস্থা আছে যাক সুবিধাগুলো কিন্তু আমি কোকরাঝার লোব পারা নাই। আপনাদের জানে যে ইয়াত আমি এস টি এস সি এম আইন এন্টারপ্রেনর বলে একটা আমি প্রোগ্রাম করেছিল, আমার এইটাই আসলে এস টির এস সির যা বাজেট আহে, যা এলোকেশন আহে, যা সরকারি স্কিম, এইবিল যাতে টোটেলি মানে ইয়াত ইমপ্লিমেন্ট হয়, ঠিক তেনেকে আমার ট্রাইবেলের কারণে সুকীয়াকে এম এস পির ব্যবস্থা আছে ট্রাইবেল প্রডাক্টবিলাকর, দিল্লিতো মানে মিনিষ্ট্রিত বহুত এনেকা ধরনের মানুষ আছে যা ট্রাইবেলের নামত কিন্তু মার্কেটিং করে আছে, আমার মানে কিন্তু লোক পড়া নাই। সেখানে আমার কোকরাঝার টু দিল্লিলেকে যেখানে রাস্তা, এই রাস্তাখানি আমি যত যেনে পারো মার্কেটিং করার ক্ষেত্রে, ইন্টারপ্রেনার বনার ক্ষেত্রে আমি নিশ্চিতভাবে সহায় করি। চাওক, ইতিমধ্যে এই বিষয়টো পার্লামেন্টে আমি কৈছো যে যিসকলে এস টি বিচাৰিছে, এক্সিষ্টিং এস টি বিলাকৰ যিটো এলোকেশন, যিটো রিজার্ভেশন, এইটো যে তেওঁলোকৰ ইনটেক্ট থাকে, নতুন যা এস টি হব সুকীয়াকে রিজার্ভেশন করে, সুকীয়াকে এলোকেশন করে বাজেটের এলোকেশন, আর যখন ধরল মানে কজামজি হোক, আদিবাসী হোক, আর আদার বেলেগ স্টেটত এইবিল হয়ে আছে, সকল নয়। আমি কিন্তু এটা যে 7.5 যেটা মানে এলোকেশন আছে রিজার্ভেশন, এইটা ইনটেক্ট থাকব, ইয়ার উপর দিয়ে বাকিবিল দিলে তাহলে কোনো মানে মর্মতে ইয়াত কোনো সংঘাত তো নয়। চক, আজি 2004 ট্রাইবেল বেল ব্লক নালাগে বলে 6 সিটল লওয়া হল, এটা আমি ট্রাইবেল বেল ব্লক হলে 6 সিটল লেগে যাব, 6 সিটল ট্রাইবেল বেল ব্লকের উপর। আজি ট্রাইবেল বেল ব্লক 6 সিটলের ভিতর আপনাদের জানে এক্সট্রাকে ট্যাক্স লোক পারে, আজি বহুতে কয় আমার শ্রীরামপুর সিন্ডিকেট হয়, আমি যদি তার এখন 500 কমসে কম সেজ লাগালোহেতেন কাউন্সিলর কারণে, মানে ভাবো বছর কমসে কম 15,000-20,000 কোটি টাকা আহিলেতেন, বহুত পয়সা আহিলেতেন, সেইবিল পয়সা আমি ট্রাইবেল অন্য কারণে ব্যবহার করব পাইলো হয় বা 6 সিটলের কারণে ব্যবহার করব পাইলো হেতেন, এনেকা ধরনের কিন্তু আমার আসনি আছে। চাওক, আমি ইন্ডাস্ট্রিয়াল সেক্টর এনকারেজ করবে লাগবে, আমার কিছু ট্রাইবেল নেতা অল্প এনেকা আছে, মানে দুই একটা কথা কয় যে ইয়াত যদি আমি ইন্ডাস্ট্রি করো বেলেগর মানুষ আহিব হেৰি করব। চাওক, এতিয়া আমার যেহেতু ইয়াত বহুত সুবিধা আছে, এন্টারপ্রেনার যদি আমি সৃষ্টি করো, এম এস এম ই 5 কোটি টাকা আমি মানে লব পারো, ইতিমধ্যে নর্থ ইষ্টর কারণে হয়তো এই পার্লামেন্টের পিছত পলিসি আহিব আমার ইন্ডাস্ট্রিয়াল পলিসি, আমি যদি বিটিসি বা 6 সিটের কভারেজ করে লোক
কিছু যদি ফান ইয়ালে আমি আনিব পাৰোঁ গুৱাহাটীত নৰয় কেনে, সেইটো আমাৰ কাৰণে বোঝ আছে, আমি এইটো ট্ৰাই কৰিম নিশ্চিতভাৱে। অলৰেডি এই লেভেলত বহুত অফিচিয়েল লেভেলত আমাৰ কথাখিনি হৈ গৈছে, যাৰ কাৰণে এণ্টাৰপ্ৰেনৰটো আমি এনকাৰেজ কৰিব চাইছোঁ। আৰু এণ্টাৰপ্ৰেনৰ যদি বেছিকৈ হয় তেওঁলোকক যদি আমি কম পইচা লোনো দিব পাৰোঁ, সুদৰ বা 50% ছাবচিডি বা 30% ছাবচিডি যদি আমি সুবিধাখিনি দিব পাৰোঁ, নিশ্চিতভাৱে আগবাঢ়ি আগবাঢ়িব পাৰিব। সেইকাৰণে ট্ৰাইবেলসকলৰ কাৰণে যথেষ্ট আঁচনি আছে, মই ক'লো নহয় MSP পৰ্যন্ত আছে, কিন্তু আমাৰ ইয়ালৈকে আহি নাপায়। আমাৰ কি কৰে চৰকাৰবিলাকে বেছিভাগ আপোনালোকে ছাপ্লাইতে ব্যৱহাৰ কৰি দিয়ে, 300-400 কোটি বছৰ ছাপ্লাই দিয়ে। আৰু ছাপ্লাই কি আপোনালোকে জানে, ইয়াত পাৰ্মানেণ্ট ছেক্টৰ আমি একো বনাব পৰা নাই, কাৰণ আমি পলিচিটোত ফ'কাছ কৰিব লাগিব যাতে ছাপ্লাইটো কম কৰি কিনে আমি এনেকুৱা ধৰণৰ কিছু ডেভেলপ কৰোঁ য'ত মানে আমি এংগেজমেণ্টটো হ'ব পাৰে, আৰ্নিং সষ্টল হ'ব পাৰোঁ। এটা ভাল প্ৰশ্ন সুধিছে, বহুতে সুধে MP কি কৰিলে। এই প্ৰশ্নটো কিন্তু সোধাৰ সুবিধাটো কেৱল আমাৰ নৱসেনাক পাইছে, সঞ্জুমাদাক কোনো একদিনো সুধিব পৰা নাছিলে। গতিকে আজি মই এটা কথা ক্লিয়াৰলি কৈছোঁ, ডেভেলপমেণ্টৰ পাৰ্টটোত চৰকাৰে পলিচি নিৰ্ভৰ কৰিব। আমি সেইকাৰণে MP যদি সাধাৰণ ফাণ্ডৰ কথাটো হয় তেতিয়াহ'লে আপোনালোকে সাধাৰণ DC-ত গ'লে গম পাব, এইটোত এইটোত মানে কণ্ট্ৰভাৰ্চি মই কেন, কাৰণ বহুত মানুহে প্ৰতিখন গাড়ী পাব বিচাৰে কিন্তু MP দিব নোৱাৰে, এইটো গতিকে সেইটো আপোনালোকে বিচাৰি লওক। কিন্তু উন্নয়নৰ পাৰ্টটোত যিহেতু চৰকাৰৰ দায়িত্ব থাকে, সেই দায়িত্ব চৰকাৰৰ আছে। আৰু চৰকাৰৰ ইতিমধ্যে ইভেন প্ৰমোদ বৰাঙৰেও কৈছে যে এই প্ৰশ্নটোত মানে MP খুলি লাভ নাই, কাৰণ এই পাৰ্টটোত যিটো উন্নয়নৰ পাৰ্টটোত সেইটো চৰকাৰবিলাক জবাব দিব লাগে। কিন্তু পলিচি লেভেলত আমি কৰিব পাৰোঁ, যেনেকৈ আমি আপোনালোকে জানে যে MP হিচাপে আমাৰ ভিজিলেন্স মনিটৰিং কমিটিৰ দায়িত্ব আছে। সেই কমিটি আমি বাৰবাৰ কৈছোঁ যে MTNC-ৰ যিখিনি পইচা আহে পাৰ্মানেণ্ট এছেট বনাব লাগে, কিন্তু চৰকাৰে যিহেতু পলিচি কৰি দিয়ে যে পাৰ্মানেণ্ট এছেটৰ সলনি তেওঁলোকে বেলেগ বেলেগ জেগাত খৰচ কৰে, সেইটোত আমি একো কৰিব নোৱাৰোঁ। আৰু আমাৰ যিখিনি শুভাকাংক্ষী সমৰ্থক তেওঁলোকে এটা কথা নিশ্চিত হৈ আছে যে এইবাৰ ইলেকশ্যন অহাৰ আমি MP জিকাৰ পিছত পলিচি লেভেলত যিহেতু যাব BTC ইলেকশ্যন, গতিকে BTC ইলেকশ্যনত আমাৰ আগতকৈ বহুতখিনি ভাল হ'ব বুলি সকলোৱে ভাবিছে। সেইকাৰণে আমি অকল MP ইলেকশ্যনত ফ'কাছ কৰা নাই, ইয়াত নেক্সট আহি থকা দিনবিলাকত যাতে আমি আকৌ আগবাঢ়ি যাব তাৰ কাৰণে ফ'কাছ কৰা হৈছে। 20টা সমষ্টি EPPL BJP পাইছিলে, তেতিয়া আমাক BJP ফালৰ পৰা EPPL কৰাইছিল যে আমি এইবাৰ প্ৰমোদ বৰডাঙৰীয়াক আমি চিফ বনাম, সেইটো কথা আমাৰ একমত হৈছিল। আৰু তাৰপিছত আমাৰ অৱসুৰক্ষা সমিতি GSP আদি কৰি আমাৰ যিমানখিনি কৰ্মকৰ্তা হেৰি আছে আমি বহি কিনে সিদ্ধান্ত হৈছিলে যে আমি প্ৰমোদ বৰডাঙৰ ছাপোৰ্ট কৰিম। কিন্তু BTC যিখিনি সমস্যা সেইখিনি সমাধানত চৰকাৰে এটা পজিটিভ ৰোল ল'ব লাগিব বা আমাৰ এজন EM লাগিব, এই হিচাপতহে হৈছে। ইয়াত কোনো এলাইনমেণ্টৰ কোনো কথা নাই, আমি BTC চৰকাৰ আমি কোনো পাৰ্টি হিচাপেও নাই, ইভেন আমি কোনো MP MLAটো আমি পাৰ্টি হিচাপে নাই। হয় MLA সময়ত আমি ছাপোৰ্ট কৰিছিলোঁ, সেই সময়ত যিটো পৰিস্থিতি সেইমতে আমি আমাৰ দায়িত্বখিনি পালন কৰিছোঁ। বাকী কোনো এনেকুৱা ধৰণৰ আমাৰ কোনো ইণ্ডিয়া বা EPPLৰ লগত বা কি কয় নেডাৰ লগত আমাৰ কোনো এনেকুৱা ধৰণৰ কোনো এলাইন্স নাই। ঠিক আছে, তেওঁ একমাত্ৰ প্ৰমোদক EM বনা চিফ বনাৰ ক্ষেত্ৰত আমাৰ সহমতি আছিল, সেইমতে EMটো পোৱা গৈছে আৰু সেইমতে তেওঁলোকৰ এগ্ৰিকালচাৰ এজেণ্ডাত কাম কৰি আছে। চাওক, আচলতে এটা বিশেষ পৰিস্থিতিত আমাৰ ইয়াৰ যিমান জাতীয় দল সংগঠনবিলাক আছে তেওঁলোকে অৱৰোহ বুলি নিজকে অৱৰোহ বুলি পৰিচয় দিয়ে, ইয়াত কোনো ব্যক্তি বিশেষ নহয়, জনদাস কোনোবা নহয়। আৰু অৱৰোহ শিক্ষা সমিতিৰ বিভিন্ন যিবিলাক কৈ আছে তেওঁলোকে অলৰেডি নিজৰ মাজত কথা বতৰা চলি আছে যে ৰাইজ যাতে মিছগাইড নহয়, যাতে আকৌ এনেকুৱা আগৰ নিচিনা যিটো পৰিস্থিতি নহয় যে এজন MP হৰাৰ কাৰণে বা হেৰিৰ কাৰণে এনেকুৱা নহয়, এই কথাটো চলি আছে। মই ভাবোঁ আপোনালোকে নমিনেশ্যন সময়লৈকে খুব ভাল ৰিজাল্ট পাব, আমাৰ যিখিনি শুভাংগী সমৰ্থক আছে তেওঁলোকে এক পক্ষ এটা পক্ষত আহি কিনে এটা পক্ষপথত আহি কিনে তেওঁলোকে থিয় হ'ব, এইটো আপোনালোকে নিশ্চিত থাকক। আমাৰ অলৰেডি ছেকেণ্ড ফেজত বিশেষভাৱে আমাৰ ইয়াৰে দৰং ওদালগুৰি থাকিব, নগাঁও থাকিব, আকৌ মানে কাৰ্বি ডিফু থাকিব, শোণিতপুৰৰ অলৰেডি নমিনেশ্যন হৈ গৈছে, ধুবুৰী বৰপেটা কেন্দ্ৰীয়বিলাক আহি আছে। আমি এতিয়াও সিদ্ধান্ত লোৱা নাই যে তেওঁলোকক কেন্দ্ৰীয় দিম নে নিদিম, আজি হয়তো আমাৰ বৈঠক হ'ব। আৰু ইতিমধ্যে কেৰেলাত আছে, কেৰেলা পানাঘাট, তাত মানে এই ছেকেণ্ড ফেজত মানে হেৰি হ'ব। আৰু দাৰ্জিলিং হ'ব সম্ভৱ, আলিপুৰটো অলপ কেন্দ্ৰীয় হৈ গৈছে, আমাৰ আলিপুৰটো হৈ গৈছে, অৰুণাচল হৈ গৈছে, তেজপুৰ হৈ গৈছে, তিনিটা কেন্দ্ৰীয় অলৰেডি হৈ গ'ল। টোটেল আমিতো ভাবোঁ 50 ক্ৰছ কৰিব, কাৰণ EP বিহাৰবিলাক আছে বাকীতো অসমত। আমি আমাৰ 4টা সেইটোত আছে, কিন্তু আকৌ 2টা মানে কথা পাতি আছে, ওদাল কি কয় ইভেন গুৱাহাটীতো কথা পাতিছে, গুৱাহাটী দৰং কি কয় বৰপেটা আকৌ ধুবুৰী, তেওঁলোকক পাতিলেও কথা পাতিব বিচাৰিছে। আমিতো আৰু
কোনোবা আহিলে আমি নাও কৰিব নোৱাৰোঁ। সেইকাৰণে আমাৰ জেনেৰেল ছেক্ৰেটাৰীক কৈছোঁ যে তেওঁ কথা পাতি লওক কি কেনেকুৱা ধৰণৰ কি সমীকৰণ হ'ব পাৰে। যদি দেখোঁ যে ৰাইজৰ ভাল হ'ব, পাৰ্টিৰ ভাল হ'ব, তেতিয়া নিশ্চিত আমি আগবাঢ়িম, নহ'লে কিন্তু আমি তাত আগ নাপাব। হেল্ল' ককাজাৰ চাওক, আমাৰ যি দুজন কেণ্ডিডেট আছে তেওঁলোক ছাবচিডিউট প্লেয়াৰ, গতিকে তেওঁলোকৰ নিজৰ মাজত যুঁজ হ'ব, ছেকেণ্ড থাৰ্ডৰ কাৰণে, এক নম্বৰৰ কাৰণে কাৰো যুঁজ নহয়, এইটো আপোনাৰ নিশ্চিত হ'ব। মাৰ্জিনটো আমি ভাবিছোঁ 1.5 লাখৰ ওপৰত থাকিব এইবাৰ, যিহেতু অলপ ভোটটো কমি গৈছে আমাৰ, 13 লাখ, 14 লাখৰ আশে পাশে, 14 লাখত কম হৈছে, গতিকে মাৰ্জিনটো ইমান নহয়, তথাপিও 1.5 লাখৰ ওপৰত থাকিব। কোনে আমি আমি নহয়, কাৰণটো আপোনালোকে নিজেই গম পাইছে, যি কি কাৰণত আমি হৈছিলোঁ সেই কাৰণখিনি নহয়, কম নন বি টি চি পাৰ্টটো আছিল, তাত টোটেলি BBF পাইছিলে, BJP হিচাপে তেওঁলোকে ভোটটো পাইছিলে, APP মানে PCD আছিল তেতিয়া, তেওঁলোকে আমাৰ আজমল চাহাবৰ ভোটটো পাইছিলে এনেকুৱা ধৰণে, আৰু কংগ্ৰেছে ভোটটো পাইছিলে, আপোনালোকে জানে কংগ্ৰেছৰ মাইনৰিটি ভোটটো তেতিয়া অলপ হেৰি আছিলে, সেইকাৰণে তেওঁলোকে 1,40,000 মাইনৰিটি ভোট পাইছিলে, আৰু সেই গোটেই ভোটখিনি কিন্তু কাটা গ'ল, এতিয়া এতিয়া আকৌ মানে ককাজাৰত নাই, এইবিলাক ভোট গুচি গ'ল বৰপেটা ধুবৈলৈকে। নিশ্চিতভাৱে এইটো মানে হেতি হ'ব, ইয়াৰ কোনো সন্দেহ নাই। ক'কৰাঝাৰ জিলা